নমস্কাৰ মৰ্মৰ ছাত্ৰ ছাত্ৰীসকল আজি মই সপ্তম শ্ৰেণীৰ গণিত বিষয়টো আৰম্ভ কৰিবলৈ লৈছোঁ আজি মই পাঠ চাৰিটো আৰম্ভ কৰিম য'ত ৰেখা আৰু কোনৰ বিষয়ে আছে কুৱেশ্যন নম্বৰ ওৱানত আছে যে তলত দিয়া কেতবোৰ কোনো মাপ দেহা আছে ইহঁতৰ সূক্ষ্ম কোন স্থূল কোন প্ৰভৃত্ত কোনবোৰ বাছি উলিওৱা আৰু কোনবোৰ বাছি উলিওৱাৰ আগতে কোন কাক বোলে সূক্ষ্ম কোন স্থূল কোন আদিবোৰ কাক বোলে সেইটো জানিব লাগিব সেইকাৰণে মই আগতে সেইখিনি ডেফিনেশ্যনখিনি দি গৈছোঁ কোন দুটা ৰশ্মিৰ আদি বিন্দু একেটাই হ'লে আদি বিন্দুটোত ৰশ্মি দুটাই এটা কোন উৎপন্ন কৰে কাষৰ চিত্ৰত তোমালোকে দেখা পাইছা যে অ' এ অ এ আৰু অ বি এই ৰেখা দুডালৰ আদি বিন্দু এটা উমৈহতীয়া আদি বিন্দু বুলি কয় এইটো অ' বিন্দুটোত অ' এ আৰু অ বি ৰশ্মি দুটাই এ অ বি উৎপন্ন কৰিছে সেইকাৰণে কোন এ অ বিৰ অ' হৈছে শীৰ্ষ বিন্দু আৰু অ' এ আৰু অ' বি হৈছে কোন এ অ' বিৰ এইটো বাহু সূক্ষ্মকণ যিবোৰ কোণৰ মাপ জিৰ' ডিগ্ৰীতকৈ বেছি আৰু নব্বৈ ডিগ্ৰীতকৈ কম সেইবোৰ কোণক সূক্ষ্মকোণ বোলে সেয়েহে কিতাপত থকা ছিক্সটি ফ'ৰ ডিগ্ৰী এইট্টি নাইন ডিগ্ৰী ফৰ্টি থ্ৰী ডিগ্ৰী আদিবোৰ হৈছে সূক্ষ্মকোণ এইবাৰ স্থূলাকোণ যিবোৰ কোণৰ মাপ নাইণ্টি ডিগ্ৰীতকৈ বেছি আৰু হাণ্ড্ৰেড এইট্টি ডিগ্ৰীতকৈ কম সেইবোৰ কোণক স্থূলা কোণ বোলে অৰ্থাৎ নাইণ্টি ওৱান ডিগ্ৰী হাণ্ড্ৰেড ছেভেনটি নাইন ডিগ্ৰী হাণ্ড্ৰেড ফ'ৰ্টি ফাইভ ডিগ্ৰী আৰু ওৱান হাণ্ড্ৰেড এইট্টিন কোনকেইটা এইটিন ডিগ্ৰী কোনকেইটা স্থূল কোণ প্ৰবৃদ্ধ কোণ এটা কোণৰ মাপ হাণ্ড্ৰেড এইট্টি ডিগ্ৰীতকৈ বেছি আৰু থ্ৰী হাণ্ড্ৰেড ছিক্সটি ডিগ্ৰীতকৈ কম হ'লে কোনটোক এটা প্ৰবৃদ্ধ কোণ বোলে অৰ্থাৎ ওৱান হাণ্ড্ৰেড এইট্টি ওৱান ডিগ্ৰী টু হাড্ৰেড ছিক্সটি নাইন ডিগ্ৰী থ্ৰী হাণ্ড্ৰেড টেন ডিগ্ৰী থ্ৰী হাণ্ড্ৰেড ফিফটি নাইন ডিগ্ৰী প্ৰশ্নকেইটা মই আনচাৰবোৰ লিখিছো একলেখ বিচাৰিছে ততধিক বিন্দুৰ মাজেৰে আঁকিব পাৰি তেন্তে বিন্দুবোৰক এডাল ৰেখাত এই তিনি চাৰিটা বিন্দু একেলগে আছে আৰু এই ৰেখাডালৰ এই বিন্দুকেইটাৰ মাজেৰে এডাল ৰেখা আঁকি দিয়া হৈছে আৰু এইডাল এক ৰেখীয় বিন্দু দুই নম্বৰ এটা বিন্দুৰ মাজেৰে অসংখ্য ৰেখা আঁকিব পাৰি এই বিন্দুটো এই এটা বিন্দু আৰু এটা বিন্দুৰ মাজেৰে আমি অসংখ্য বহুত ৰেখা আঁকিব পাৰোঁ এতিয়া ঋণাত্মক কোণ ৰশ্মি এটাই ঘড়ীৰ কটাৰ দিশত ঘূৰি উৎপন্ন কৰা কোণক ঋণাত্মক কোণ বোলে অসন্নিহিত কোণ এখন সমতলত থকা দুটা কোণৰ যদি এটা উমৈহতীয়া শীৰ্ষ বিন্দু এটা উমৈহতীয়া বাহু আৰু সিহঁতৰ আন বাহু দুটা উমৈহতীয়া বাহুটোৰ পৰস্পৰ বিপৰীত ফালে থাকে তেন্তে কোন দুটাক সন্নিহিত ইয়াত চাবা তোমালোকে যে এ অ' বি আৰু চি অ' বি এই কোন কোন দুটাৰ উমৈহতীয়া শীৰ্ষ বিন্দু এটাই অ' আৰু উমৈহতীয়া বাহু হৈছে অ' বি আৰু অ' বিৰ বিপৰীত ফালে আছে অ' এ আৰু অ' চি বাহু সেয়েহে এ অ' ইয়াত এ অ' বি আৰু চি অ' বি এযোৰ সন্নিহিত কোণ এতিয়া সম্পূৰক কোণ ছাপ্লিমেণ্টাৰী এংগল যদি দুটা কোণৰ মাপৰ সমষ্টি ওৱান হাণ্ড্ৰেড এইট্টি ডিগ্ৰী হয় তেন্তে কোণ দুটাৰ এটা কাণটোৰ সম্পূৰক কোণ বোলে কাষৰ চিত্ৰত তোমালোকে দেখা পাইছা যে এল এম এন হাণ্ড্ৰেড টুৱেণ্টি ডিগ্ৰী আৰু ডি ই এফ ছিক্সটি ডিগ্ৰী আৰু এই দুটা যদি আমি যোগ কৰি দিওঁ ছিক্সটি ডিগ্ৰী আৰু হাণ্ড্ৰেড টুৱেণ্টি ডিগ্ৰী তেতিয়া হাণ্ড্ৰেড এইটি ডিগ্ৰী হ'ব ইয়াত ডি ই এফৰ সম্পূৰক কোণ এল এম এন আৰু এল এম এনৰ সম্পূৰক কোণ হ'ব ডি ই এফ খালী ঠাই পুৰ কৰা তোমালোকে জানাই এইকেইটা এক সম কোণ নাইণ্টি ডিগ্ৰী এটা সম্পূৰ্ণ কোণ থ্ৰী হাণ্ড্ৰেড ছিক্সটি ডিগ্ৰী ৰশ্মি এটাই ঘড়ীৰ কাটাৰ বিপৰীত দিশত ঘূৰি উৎপন্ন কৰা কোনক ধনাত্মক কোণ বোলে মনত ৰাখিব যে ঘড়ীৰ কাটাৰ দিশত ঘূৰিলে ঋণাত্মক কোণ আৰু ঘড়ী কাটাৰ বিপৰীত দিশত ঘূৰিলে ধনাত্মক কোন হয় ৰেখা খণ্ডৰ প্ৰস্থ নাথাকে দুটা বিন্দুৰ মাজেৰে যোৱাকৈ এডাল ৰেখা আঁকিব পাৰি এতিয়া সত্যাসত্য বিচাৰ কৰাটো তোমালোকে নিজে কৰিবলৈ চাবা নোৱাৰিলে মোক কমেণ্ট কৰিবা বুজাই দিম মই পাঁচ নম্বৰটো তলত দিয়া প্ৰতিটো কোণৰ পুৰক কোণবোৰ কোনবোৰৰ মাপ লিখা সমান থাৰ্টি চেভেন ডিগ্ৰী এইট্টি ওৱান ডিগ্ৰী ছেভেনটিন ডিগ্ৰী আচ্ছা এইবোৰৰ উলিয়াব দিছে মই এটা আগতে উলিয়াই দিছোঁ তাৰ আগতে আমি জানিব লাগিব পুৰক কোণ কাক বোলে যদি দুটা কোণৰ মাপৰ সমষ্টি নাইণ্টি ডিগ্ৰী হয় তেন্তে কোন দুটাৰ এটাক আনটোৰ পুৰক কোণ বোলে সমাধানটো চাব দিয়া আছে এটা কোণৰ মাপ থাৰ্টি চেভেন ডিগ্ৰী ধৰা হ'ল ইয়াৰ পুৰক কোণটোৰ মাপ এক্স ডিগ্ৰী যিহেতু দুটা কোণৰ মাপৰ সমষ্টি নাইণ্টি ডিগ্ৰী হ'লে পুৰক কোণ হয় আমি এই দুটা যোগ কৰি দিম এতিয়া এক্স ডিগ্ৰী প্লাছ থাৰ্টি চেভেন ডিগ্ৰী ইজুৱেল টু নাইনটি ডিগ্ৰী আমি এক্স ডিগ্ৰীটো ৰাখি দিলোঁ নাইণ্টি ডিগ্ৰী সমান চিনৰ ফালে আমি সমান চিনৰ ফালে আমি থাৰ্টি চেভেন ডিগ্ৰী লৈ গ'লো যেতিয়া প্লাছ আছে সেইকাৰণে মাইনাছ হ'ব আৰু নাইণ্টিৰ পৰা থাৰ্টি চেভেন ডিগ্ৰী মাইনাছ কৰিলে হ'ব ফিফটি ডিগ্ৰী এইটো হ'ব আনচাৰ বাকীবোৰ তোমালোকে কৰিবলৈ চাবা ইয়াৰ পিছত মই আৰু তোমালোকলৈ অংক কৰি লৈ আহিম দিম তোমালোকক গতিকে ভাল লাগিলে লাইক কৰিবা শ্বেয়াৰ কৰিবা ধন্যবাদ